হ্যালো স্টুডেন্টস দধিচি টুটাল আপনার স্বাগত পিলা মানে আজের ভিডিওটি রয়েছে ওজে রেটেড যে পিলা মানে ওজেই থ্রোরে এক্সাম দিয়ে ওজে ওজেই থ্রোরে আডমিশন নেই ইঞ্জিনিয়ার কোর্সেস মানকের সেই পিল আজ ইম্পর্টা ভিডিওটি রয়েছে ত কণ ৰটেই অজে তৰফুৰু কণ আছি নোটছ টি সেই বিষয়ে আজি আমি ডিছকচন কৰিব যাওঁ তাৰপিছত সমস্ত পিলা অনুৰোধ সমস্ত চেনেল কুসক্ৰাইব কৰি নিৰ্বাচন বেলেগ প্ৰেছ কৰি অল নোটিকেচন অন কৰি দিয়া যাফল এই ইনফৰমেটিভ ভিডিঅ' গুড়ি আপোনাৰ আগৰ যায় পহি যাব তো পিনে নোট আছে এণ্ড্ৰামেচন অজে দুই হাজাৰ একৈশ তৰফু ডেট ৰ অতি বাৰ দুই হাজাৰ একৈশ মানে অশ ডিচেবাৰ আপোনাক নোট টি জাৰি নী কণ ৰ অল দি প্ৰাইভেট কলেজেছ অ ইউচন মষ্ট গেট দি ডকুমেণ্টছ ভেৰিফাইড অফ অল দি ষ্টুডেণ্ট ইফ এনি এডমিটেড অণ্ডৰ ইনষ্টিটিউচন লেবুল এডমিছন টু ইঞ্জিনিয়ৰি কৰ্চেছ আফ্টাৰ পোন্ধৰ বাৰ দুই হাজাৰ একৈছ এজ পাৰ দি গভমেণ্ট লেটৰ নম্বৰ এছ ডি টি ই এতিকি অফ অফিচ ৱজ অফিচ গণ্ডগুণ্ডা ভূৱনেশ্বৰ এণ্ড এজ পাৰ দি চিডুল মেনচন বিল তো এটি মুরখু পিলা মানে এটা আসছি নোটিসটি অজে তরফ এবং কন নোটিস আসছে না ডকুমেন্ট ভেরিফিকেসন নোটিস আসছি কেউ পিলা মান পিলা মানে ইঞ্জিনিয়র কোর্সেস মানুষের এডমিশন হয়েছেন যেমি কি বিটেক এমটেক লেট্রাল বিটেক কিংবা ইনটিগ্রেটেড এমটেক এইসব কোর্সেসে যে এই বর্ষ এডমিসন হয়েছেন কত তারিখ পরে না পনেরো বার পরে যে এডমিসন হয়েছেন সেই পিলৰ কণ হ'ব নকমেণ্ট ভেৰিফিকেচন হ'ব অকে তো সেই পিলা মানৰ ডকুমেণ্ট ভেৰিফিকেচন কেমি হ'ব ক' কলেজৰ ক'ৰ ডেট ৰখা যাওঁ অকে কণ কণ ডকুমেণ্ট দৰকাৰ বিষয়ে আপোনাক জনাইদেৱি আৰু ক'ৰ ডেট্ৰ আপোনাৰ ক'ৰ কলেজ বিষয়ে এই আপোনাৰ দেখি পাৰিব দেখোন এই আপোনাক পজ কৰি আপোনাৰ চাহিলে দেখি পাৰিব এইবোৰ কলেজৰ ডিটেইলছ দিছেপোৰ্ট ডেট ৰিপোটিং ডেট কে চাৰি এক দুই হাজাৰ বাইশ মানে আপোনাৰ এই যি চাৰি জানুৱাৰী দুই হাজাৰ বাইশেৰে এই এই কলেজ মানুহ যাইকি ওজেই অফিচ যি গণ্ডমুণ্ডা ভূৱনেশ্বৰৰে অঁ সেই জাগে নিজ নিজৰ ষ্টুডেণ্ট মানৰ ডকুমেণ্ট গুড়ি ভেৰিফিকেশ্যন কৰিব পাৰিব তাৰপিছত ষ্টুডেণ্ট মানে কণ ৰুডেণ্ট মানুহ সেই সেই ডকুমেণ্ট নেকি কলেজৰ ডিপজিট কৰিব পাৰিব দেলে যায়কি কলেজ নেকি সেই ডকুমেণ্ট গুড়ি ভেৰিফাই কৈব অ'কে যি মানে পোন্ধৰ বাৰ দুহাৰ একৈশ পৰে এডমিশন নেকি মানে পোন্ধৰ ডিচেম্বৰ পৰে যি মানে এডমিশন নেকি তো এই কলেজ মানৰ লিষ্ট এইদ্ব আপোনাৰ চাহিলি চেক কৰি পাৰিবাৰি জানুৱাৰীৰে আপোনাৰ ডেট ৰিপিং টাইম দহটা বেলেগ ৰকে তো এই কলেজ গুড়ি আপোনাৰ চাহ এই চেক কৰি পাৰিব অ'কে পজ কৰি আপোনাৰ চাহিলে চেক কৰি নি আমি যিবা কণ কণ ডকুমেণ্ট দৰকাৰ বিষয়ে মই পিলা মানুহ জানে অ'কে দেখোন পাঁচ তাৰিখ মধ্য ডেট ৰ এই কলেজ মানকেৰে আপোনাৰ এই কলেজ গুড়ি মানে জানে পাৰিব বা প্ৰিন্সিপাল সৈতে কণ্টেক্ট কৰি পাৰিব দেন দেখোন এইখা হেৰি মেন পইণ্ট আছিল গাইডলাইন এণ্ড লিষ্ট অফ ডকুমেণ্ট ৰিক ফৰ ভেৰিফিকেচন তো ক' ক' ডকুমেণ্ট দৰকাৰ ৰচি ভেৰিফিকেচন পাই এক নম্বৰ কণ দৰকাৰ ন চেট ৱান অৰিজিনাল ডকুমেণ্ট এজ লিষ্টেড বিলো এণ্ড চেট টু ফট কপি অফুমেণ্ট চেম এজান গোটেই কপি জেৰেক্স আৰু গোটেই কপি আপোনাৰ অৰিজিনাল ডকুমেণ্ট দৰকাৰ কোন প্ৰথমে নেম অফ দি কেণ্ডিডেট আপোনাৰ নাম লিখিব দেন আপ্লিকেশ্যন নম্বৰ অকে আপোনালোকৰ আপ্লিকেশন নম্বৰ কলেজ তৰফৰ চি দেন ফুল ব্ৰাঞ্চ নেম আপ মৰ ব্ৰাঞ্চ নেম এই কেপিটালে লেখিব দেন আছিল কোন ডকুমেণ্ট দৰকাৰ ৰচি প্ৰথমে হ'ল এইচ এছ চি অৰ্ বাৰ্থ চাৰ্টিফিকেট চই দি ডেট অফ বাৰ্থ নেম ডেট অফ বাৰ্থ যি থাকিব সেই চাৰ্টিফিকেট আপোনাৰ দৰকাৰ সেই বাৰ্থ চাৰ্টিফিকেট হৈ পাৰে কি আপোনাৰ মেট্ৰিক চাৰ্টিকেট হৈ পাৰে অকে সেইটোৱে আপোনাৰ নিহাতি আৱশ্যকতা ৰচিছে সেইটাই আছিলে আপোনাৰ মানে ফাৰ্ষ্ট ঠিক হৈগলা দেন দুই নম্বৰে ক' ন কোৱাফাইং এক্সাম মাৰ্কচিট অকে যি কোৱাফিকেশ্যন আপোনাৰ আছিচ বিটেক পূৰ্বে ডিপ্লোমা হৈ পাৰে কি প্লছ টু হৈ পাৰে ত' সেই পিলা মানৰ সেই মাৰ্ক চিট দৰকাৰ প্লছ টুৰ মাৰ্ক চিট কি আপোনাৰ ডিপ্ল'মাৰ মাৰ্ক চিট দেন আছিল পইণ্ট নম্বৰ থ্ৰী ক' ন কোৱাফাইং এক্সাম পাছ চাৰ্টিফিকেট তার সার্টিফিক দরকার ডিপ্লোমার সার্টিফিকেট হো কিংবা প্লস টু রার্টিফিক হো তাই সার্টিফিক গুড়ি আপনার নেই এমটেক সে বিটেক দল কলেজ তৰফু কণ কৰিবফিকেশ্যন কৰিব যিব দেন কেটাগৰি ৱাইজ চাৰ্টিকেট দৰকাৰ জেনেৰেল কেইটাগৰী পিলাক কোনো চাৰ্টিকেট দৰকাৰ নাই আপোনালোকৰ এছ চি এছ টি পিলা মানে এছ চি এছ টি আপোনাৰ মানে যি চাৰ্টিফিকেট ৰফিকেট সেইটাই কলেজ ডিপজিট কৰিব পাৰিব দেন কোৱাফাইং একজাম যোন সবজেক্ট হ'লে ফিজিক্স মাথমেটিক্স কেতে মাৰ্ক ৰখি লৈছিলে মেক্সিমম মাৰ্ক কেতিয়া কেতিয়া মাৰ্ক ৰখিছিলে সেই বিষয়ে ডিটেইলছ দিব দেন চাৰি নম্বৰ বিৰে ক'দ কোৱাফাইং এক্সাম ডিগ্ৰী যদি আপোনাৰ এগজাম কোৱাফাই কৰিছিল তিগ্ৰী ডিটেইলছ দে মেক্সিমম মাৰ্ক থাকিল মাৰ্ক কেতে অপটেণ্ড কৰিন দেখিলে কোন লেখা হৈছিল ভেৰিফিকেচন ৱিল বি ডন ষ্ট্ৰিক্টলি বাই দি ডেট এণ্ড টাইম গিভেন এব ফেলিং হুইজ ৱজেই ৱিল নট বি ৰেস্পনচিবল ফৰ জেনেৰেচন অফ য়ুনিভৰ্টি ৰেজিষ্ট্ৰেচন নম্বৰ যদি আপোনাৰ যি কলেজৰ এডমিছন হৈছিল সেই কলেজ যাইকি ৱজেই আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেচন নকৰা তহলে আপোনালোকৰ যি ৰেজিষ্ট্ৰেচন নম্বৰ আছে সেই নম্বৰটাই আপোনাৰ আচিব নাই অকে ত আপোনাক যাইকি কলেজ দেখা কৰিব পাৰিব এই ডকুমেণ্ট গুড়ি সব সবমিট হৈছি কি নাই আপোনাৰ চেক কৰি নি যদি পি এই ডকুমেণ্ট গুড়ি কলেজ নকমিট কৰি নাহি ত'লে নিজ নিজৰ ডকুমেণ্ট গুড়ি দিয়ন্তুৰে কলেজ তৰফু এই সব প্ৰক্ৰিয়া হ'ব যোন আপোনাৰ পাঁচ হাজাৰ টকা ডিপ'জিট হ'ব যায় কি কলেজ তৰফু অকে সেইটো আপোনাক দাবী পাৰিব নেকি চাৰিশ পচাশ টকা ৰেজিষ্ট্ৰেচন ফি মতে কলেজ তৰফু যাব সবুকি কলেজ তৰফু দিয়া যাব দেন আফিডেভিট ফৰ্মট সেইটা কলেজ তৰফৰ কেমি আফিডেভিট কৰিব সেই কৰ্চ নেম এই আফিডেভিট কৰোঁ আপোনাৰ কলেজৰ এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ দেন ব্ৰাঞ্চ নেম এখিবমি ইলেক্ট্ৰিকা মেকানিকা চিভিল লেখিলে